পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাত্ৰ কেইটামান দিন বাকী। ৰাজ্যৰ চৌদিশৰ মৃৎশিল্পীসকল ব্যস্ত হৈ পৰিছে মাটি চাকি বনোৱাত। বাইহাটা চাৰিআলিটো খেহানীপাৰাত দেখা গৈছে অনুৰূপ দৃশ্য। বাইহাটা চাৰিআলিত যি খেহানীপাৰা গাঁও আছে, এই খেহানীপাৰা গাঁৱৰ হীৰা সম্প্ৰদায় আৰু কুমাৰ সম্প্ৰদায়ৰ লোকসকলো ব্যস্ত হৈ পৰিছে মাটিৰ চাকি বনোৱাত। মোৰ কেমেৰা সহযোগীয়ে দেখুৱাইছে কিদৰে মাটিৰ চাকি বনোৱাৰ বাবে কিমানখিনি কষ্ট কৰিবলগীয়া হয়। তেখেতসকলে নৰাৰ মাজত যি কেঁচা চাকি, চাকত বনোৱা যি কেঁচা চাকি আছে, সেই চাকি দি সোমাই দিয়াৰ পিছত তাৰ ওপৰত আকৌ নৰা বা এনেদৰে ছাই দি পুনৰবাৰ তেওঁলোকে এই নৰাখিনি জ্বলাই চাকি পুৰিব আৰু সেই চাকি কিছুদিন পিছত উলিয়াব আৰু সেই উলিয়াই অনা চাকি বজাৰলৈ তেখেতসকলে মুকলি কৰি দিব। মোৰ ওচৰত এগৰাকী মহিলা আছে, মই তেখেতৰ পৰা জানিব বিচাৰিছোঁ, বাইদেউ আপোনালোকে এই যিটো মাটি চাকি বনোৱা কেতিয়াৰ পৰা কৰি আছে? আদি পুৰুষৰ পৰাই বনাইছোঁ, আমাৰ সৰুৰ পৰাই বনাইছোঁ, আমি মা দেউতাহঁতৰ দিনৰ পৰাই বনাইছোঁ, সৰুৰ পৰাই বনাইছোঁ আৰু এতিয়া মোৰ সেই শিকিছোৱে, সেই বাচন শিকিছোঁ। শিকিছে প্ৰত্যেক বছৰে এনেকৈ বনায়? বনাই বজাৰত বিক্ৰী কৰোঁ, বজাৰত বিক্ৰী কৰে, সেই দিয়ে ল'ৰা ছোৱালীক পোহৰাইছোঁ। এই যিটো মাটিৰ বাচন বনোৱা, মাটিৰ বাচন বনাই বুলি ক'লে অকল যে চাকি বা চৰু সেয়াই নহয়, টেকেলি যিটো বিহুৰ সময়ত হয়তো তেখেতসকলে চৰু, টেকেলি, পাতচৰু আদি নিৰ্মাণ কৰে আৰু তৈয়াৰ কৰে, আৰু এই দীপাৱলীৰ সময়ত তেখেতসকলে চাকি তৈয়াৰ কৰে। মই আপোনাৰ পৰা জানিব বিচাৰিম দাদা, যিহেতুকে আপোনালোকৰ এইটো বংশানুক্ৰমে চলি অহা, ইয়াত বিভিন্ন সমস্যা আছে আমাৰ হিচাপত, কিন্তু এটা চৰকাৰৰ পৰা কিবা এটা সাহাৰ্য পালি আমি মানুহখিনি অলপ ভালদৰে চলাব পাৰোঁ, সেইটো কাৰণে আমাৰ সুবিধা হৈ আছে, কষ্ট হয়, সেইটো কাৰণে আমি দেখা পাইছোঁ ইয়াতে গাভৰু, জীয়ৰী, বোৱাৰী সকলোৱে শিল্পত প্ৰতিযোগিতা আৰু যিখিনি উৎপাদন হয় সেই উৎপাদিত সামগ্ৰী বিক্ৰী কৰি তাৰ সেই পৰিয়াল চলেনে? সেই দিয়ে পৰিয়ালটো এনেকৈ কিবা কিবি কৰি চলাই আছোঁ আৰু। অন্য উপাৰ্জন নাই নোহোৱা, সেইটোকে তেখেতসকলে মাটিৰ বাচন বৰ্তন তৈয়াৰ কৰি এইদৰে তেখেতসকলে জীৱন নিৰ্বাহ কৰি আছে। অন্য এজন ব্যক্তি আছে যাৰ আপোনাৰ পৰা মই জানিব বিচাৰিম, এই যে আপোনালোকৰ মাটিৰ বাচন বৰ্তন তৈয়াৰ কৰি থাকে যিহেতুকে ইয়াৰ এখন বজাৰ লাগিব, বজাৰখন কেনেকুৱা আপোনালোকৰ বজাৰ? মানে আমাৰ ধৰক ওচৰে পাজৰে যিখিনি বজাৰ আছে, মুক্তাপুৰ, গাছবাৰী, বাইহাটা চাৰিআলি, এনেকুৱা বজাৰতে আমি নিওঁ। তাৰ উপৰিও আমাৰ মানুহে ঠেলাইৰে বা ৰিক্সাৰে আমাৰ গাঁৱে গাঁৱে গৈও বিভিন্ন সামগ্ৰী বিক্ৰী কৰে। ইয়াত যিটো কেঁচা সামগ্ৰী, কেঁচা সামগ্ৰী মানে মাটিৰ বাচন, যিহেতুকে মাটিয়ে কেঁচা সামগ্ৰী, এইটো ক'ৰ পৰা আনিব লগা? মাটিটো আনিব লাগে আমাৰ এই বাবুনি গাঁও মদন মাধৱৰ ওচৰৰ পৰা, তাৰ পৰা প্ৰায় 7-8 কিলোমিটাৰমান হয় আমাৰ ইয়াৰ পৰা। তাৰপিছত আৰু ইয়াৰ পোৰাৰ কাৰণে ধৰক নাৰা, নাৰাটো আমি খৰালি মাহতে প্ৰস্তুত কৰি আমি পুঁজি ইয়াতে জাপি পেলাই থৈ দিওঁ, তেতিয়া তাৰ পৰা আমি বছৰটোৰ কাৰণে তাৰ পৰা সেই সামগ্ৰীখিনি এনেকৈ প্ৰস্তুত কৰি লওঁ। এই দীপাৱলীত প্ৰত্যেক বছৰে ঘোষণা কৰে গ্ৰীণ দীপাৱলী, গ্ৰীণ দীপাৱলী, আপোনালোকে কি ক'ব? সেইটো আচলতে কোৱা কথাহে, মানে কৰাটো বহুত মানে পৰিলক্ষিত নহয়। আমি তথাপিও আমি অনুৰোধ জনাম সকলো ৰাইজকে যাতে মাটিৰ চাকিত মিঠাতেলেৰে দীপাৱলীটো উৎসৱ পালন কৰি আমাৰ প্ৰদূষণৰ পৰা, আমাৰ সমাজখনক প্ৰদূষণৰ পৰা মুক্ত কৰক, তাৰ বাবে মই বিশেষভাৱে অনুৰোধ জনাইছোঁ। বৰ্তমান সময়ত যি মাটিৰ চাকিৰ পৰিৱৰ্তে মানে চীনা সামগ্ৰীৰেও ভৰি পৰিছে, কি ক'ব? এই সেইটোতো আমি ক'ব আমি ক'ব পাৰিম, কিন্তু ইয়াক নিয়ন্ত্ৰণ কৰিবলৈ চৰকাৰে বা তেনেকুৱা ধৰক মানে বিভাগে কৰিব লাগিব, আমি অনুৰোধ জনাব পাৰিম, সেইটোৱে আৰু বিশেষ এই ক্ষেত্ৰত মই আৰু কি ক'ম। কিবা চৰকাৰী সহযোগ বিশেষভাৱে পোৱা নাই আজিৰ পৰা প্ৰায় 20 বছৰমান আগতে কিবা ধৰণৰ চাক বা তেনেকুৱা সামগ্ৰী পাইছিল, কিন্তু তাৰ পিছত এতিয়ালৈকে কিন্তু চৰকাৰীভাৱে আমাৰ এই শিল্পটোক উন্নত কৰাৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা লোৱা পৰিলক্ষিত এতিয়ালৈকে হোৱা নাই। হয়, দীপাৱলী আহে, মাঘ বিহু আহে বা বহাগ বিহু আহে, প্ৰত্যেক বছৰে তেখেতসকলে বিভিন্ন বাচন বৰ্তন তৈয়াৰ কৰে, কিন্তু এই ক্ষেত্ৰত এই যি কুমাৰ সম্প্ৰদায় বা হীৰা সম্প্ৰদায়ক যে এই বৃত্তিটোক যে উন্নত কৰিব লাগে, সেই ক্ষেত্ৰত চৰকাৰৰ বৰ্তমানলৈকে তেখেতসকলে অভিযোগ অনুসৰি তেখেতসকলে কোনো ধৰণৰ সুবিধা গ্ৰহণ কৰা নাই। আমি আশা কৰিছোঁ অনাগত দিনত এই শিল্পটোক জীয়াই ৰখাৰ বাবে চৰকাৰৰ তৰফৰ পৰা যাতে সহায় সহযোগ আগবঢ়ায় আৰু শিল্পটোক উন্নত মানৰ কৰাৰ কাৰণে শিল্পীসকলক সহায় কৰে।